হেল্ল' ভৰিমান এটা বহুত বহুত ভাল খবৰ পুনৰ এখন ন'টিছ মুকলি কৰিছে য'ত আপোনালোকৰ এ ডি আৰ গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰৰ আপোনালোকে যিখন পৰীক্ষা পেপাৰ দি থৈ আহিলে আৰু আনচাৰ কি বা আনচাৰ চিট দি থৈ আহিলে সেই আনচাৰ চিটটো আপলোড কৰিব উইডিন টুৱেলভ ডেইজতে আপোনালোকে লাভ কৰিব পাৰিব বা টুৱেণ্টি ডেইজৰ ভিতৰত লাভ কৰিব পাৰিব বুলি উল্লেখ কৰিছে এছ এল আৰ চি যিখন ন'টিছ হয় আৰু এই নটিছখন আমাৰ ছাবস্ক্ৰাইবাৰজনে দিছিলে আৰু এই ন'টিছখন কাটিং কাটিং কৰা হয় পেপাৰ অৰ্থাৎ পেপাৰ নহয় এইটো ন'টিছটো কাটিং কৰা হয় এতিয়ালৈকে অফিচিয়েল ৱেবছাইট কিন্তু পাব্লিছ কৰা নাই খুব সোনকালে আপোনালোকে এই কথাটো ক'ব পাৰিব আমি ইয়াত কি উল্লেখ কৰা আছে সকলোখিনি চাওঁ আৰু এই যিটো সিদ্ধান্ত হয় সিদ্ধান্তটো আপোনালোকে খুব ট্ৰাঞ্চপেৰেণ্টকৈ আমাৰ এবাৰ এদি এৰি চাকৰিটো যোৱা বছৰ দৰে এবাৰো দিয়াৰ বহুত এটা ভাল খবৰ আহি পৰিছে কাৰণ আপোনালোকৰ আনচাৰ শ্বিটটো যেনেকৈ ৰেলৱে বা এছ এছ চি এগজামত আপোনালোকক আগতীয়াকৈ আনচাৰ শ্বিটো চাবলৈ দি দিয়ে ঠিক তেনেধৰণে আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাছপৰ্টটো যদি দি দিয়ে তেতিয়া আপোনাৰ লগ ইন হৈ পিনে আপুনি যিটো পেপাৰ দি থৈ আহিলে সেই পেপাৰখন আগতীয়াকৈ চাই ল'ব পাৰিব যে আপুনি পৰীক্ষাত কিমান নম্বৰ পালে এইটো এটা বহুত ভাল সিদ্ধান্ত ভাল গতিকে আমি পঢ়োঁ ইয়াতে কি কি আছে বেছি দেৰিও নকৰোঁ আৰু সকলোবিলাক ন'টিছ হোৱা যদি আমি ডিছকাশ্যন কৰিবলৈ আৰম্ভ কৰিছোঁ ইয়াতে প্ৰথমতে যদি চাইছে আপোনালোকে আৰু সম্ভৱতঃ এই ন'টিছটো খুব সোনকালে অফিচিয়েল ৱেবছাইটত পাব যিহেতু আমাৰ ছাবস্ক্ৰাইবাৰজনে দিছিলে আৰু ইয়াতে যদি চাই মূল মূল কথা কিছুমান আছে চেয়াৰপাৰচন যদি আমাৰ ইয়াত উল্লেখ কৰিছে ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ ৰিপিটমেণ্ট একজামিনেশ্যন আৰু ইয়াতে উল্লেখ কৰিছে কি চেয়াৰপাৰচন অফ দ্য ক্লাছ থ্ৰী কমিশ্যন শ্ৰী অজয় তিৱাৰী আই এ এছ ইনিচিয়েটেড দ্য প্ৰেজেণ্টেশ্যন ইয়াতে উল্লেখ কৰিছে ইনিচিয়েটেড দ্য প্ৰেজেণ্টেশ্যন অন দ্য এছ এল আৰ চি একজামিনেশ্যন আৰু ইয়াতে চেয়াৰপাৰ্চন ক্লাছ থ্ৰী কমিশ্যন ইয়াতে শ্ৰী অজয় তিৱাৰী যি আই এছ আই এছ এ ইয়াতে প্ৰেজেণ্টেশ্যন কৰিছে এছ এল আৰ চি একজামিনেশ্যনটোৰ বিষয় লৈ ইয়াতে যদি চাই শ্ৰী আৰ চি জেইন আই এছ চেয়াৰমেন চেবা এক্সপ্লেইন এক্সপ্লেইন কৰিছে কি বুলি চাওক এক্সপ্লেইন দ্য প্ৰচেছ ফ্ল' ফৰ কণ্ডাক্টিং দা এক্সামিনেশ্যন ফ'ৰ গ্ৰেট থ্ৰী এণ্ড গ্ৰেড ফ'ৰ প'ষ্ট যিখিনি আমাৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ পৰীক্ষা কৰিছিলে সেই বিষয়টো কিছুমান কথা ইয়াতে এক্সপ্লেইন কৰিছে যিটো আপোনালোকে উল্লেখ কৰিছে ছেডিউল ফৰ ছেপ্টেম্বৰ ফিফটিন টুৱেণ্টি নাইন এণ্ড অক্টোবৰ টুৱেণ্টি ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আমাৰ যিখিনি ছেপ্টেম্বৰ পোন্ধৰ তাৰিখে যিটো একজাম হৈ গ'ল আৰু আহিব লগা যিটো ঊনত্ৰিছ তাৰিখে হ'বলগীয়া এক্সাম আছে আৰু গ্ৰেট ফ'ৰ অক্টোবৰ টুৱেণ্টি চেভেন অক্টোবৰত যিটো পৰীক্ষা হ'ব লগা আছে ইয়াতে কিন্তু উল্লেখ কৰিছে হি ফাৰ্ডাৰ এক্সপ্লেইন দ্য এক্সপ্লেইন ডেট দ্য আনচাৰ কি উইল বি পাব্লিছ উইডিন টুৱেণ্টি ডেইজ অৰ্থাৎ বিছ দিনৰ ভিতৰতে অৰ্থাৎ বিছ দিন আপোনালোকে অপেক্ষা কৰিব লাগিব এক্সামটো দি আহি আৰু তাৰপিছতে আপোনালোকে কি পাব বুলি কৈছে ইয়াতে আনচাৰ কিটো লাভ কৰিব অৰ্থাৎ আনচাৰ কিটো পাব্লিছ কৰিম বুলি ইয়াতে উল্লেখ কৰিছে বিছ দিনৰ ভিতৰত আমি এতিয়া যিটো গ্ৰেড থ্ৰী হায়াৰ ছেকেণ্ডাৰী লেভেল আছিলে সেইটো আৰু বেছিদিন নাই বিছ দিন হ'বলৈ গতিকে খুব সোনকালে আপোনালোকে এই বিছ দিনতে আনচাৰ কিটো চাব পাৰিব যে আপুনি কিমান নম্বৰ পালে এতিয়া আপোনালোকে ইমান চিন্তা কৰাৰ বিষয় নহয় কাৰণ বহুতেই এতিয়া নিজৰ নাম্বাৰ মাৰ্কবিলাক পেপাৰত মিলাইছে যদিও কিন্তু বহুতখিনি তেওঁলোকে হয়তো শুদ্ধ কৰি আহিছে যদিও কিছুমান অপশ্যন ভুলকৈও দিব লগা হৈ গৈছে সেইকাৰণে আনচাৰ কিন্তু যেতিয়া দিব আপোনালোকৰ কনফাৰ্ম হ'ব পাৰিব যে মোৰ ইমানটা শুদ্ধ ভুল বুলি এতিয়া কিছুমান অপশ্যনত হয়তো আপোনালোকে শুদ্ধটো কৰি থৈ আহিছে যদি কেতিয়াবা বি অপশ্যনটো ঠাইত চি অপশ্যন বুলি ধৰি পাইছে যেতিয়ালৈকে নিজৰ হাতত পেপাৰখন নাথাকে তেতিয়ালৈকে আমি ইমান কনফাৰ্মেশ্যন হ'ব নোৱাৰোঁ যিমান নিজে কৰি লৈ এটা দুটা কেতিয়াবা খেলি মেলি লাগে গতিকে এইটো বিষয়ত বহুত এটা ভাল পদক্ষেপ লৈছে চৰকাৰে আৰু ইয়াতকৈ কি কৰিব কাৰণ এইবাৰ যিখিনি নিউজ আহি গ'ল সেই নিউজটোৰ পৰা বহুতে এইটো বেয়া প্ৰভাৱ পেলাব বিচাৰিছিলে যিহেতু পেপাৰ লিকৰ ক্ষেত্ৰত গতিকে সেইকাৰণে ট্ৰাঞ্চপেৰেণ্ট যাতে হওক চৰকাৰক যাতে কোনো নোদোখক আৰু লগতে এল আৰ চিত যাতে কোনো দুখিব নোৱাৰে সেইকাৰণে এই ৰেভলিউচনটো হৈছে বুলি ক'ব লাগিব আৰু ইয়াতে যদি চাওঁ প্ৰথমতে এন অ' এম আৰ চিট উইল অলছ' বি আপলোডেড লগতে আপোনালোকৰ অ' এম আৰ চিটটো লগতে আপলোড দিয়া হ'ব বুলি কৈছে লগতে ইয়াতে যদি আছে আপোনালোকে কেণ্ডিডেট উইল হেভ দ্য প্ৰ অপৰচুনিটি টু ৰেজ অবজেকশ্যন আৰু আপোনালোকে যদি আমাৰ আপোনাৰ নম্বৰৰ ওপৰত যদি কিবা অবজেকশ্যন দেখে ধৰি লওক আপুনি কিবা এটা কুৱেশ্যন ভুল আছিলে সেই কুৱেশ্যনটো যদি অবজেকশ্যন ধৰিব পাৰে যে এইটো কেনেধৰণে হ'ব পাৰিলে এইটোতো শুদ্ধ আছিলে মই দিয়াটো কাৰণ এইটো কেনেকৈ ভুল হ'ল সেই অবজেকশ্যনটোৰ বাবেও আপোনালোকে এটা সুযোগ দিছে অপৰচুনিটি দিছে ইট ৱাজ ডিচাইডেড ডেট আৰু এই ইয়াৰ বিষয়ত আপোনালোকে সকলোখিনি বিবেচনা কৰিব এছ এল আৰ চিয়ে যদি আপোনাৰ কিবা ভুল থাকে তেতিয়াও আপোনালোকে ডিচাইড কৰিব পাৰিব অবজেকশ্যন কৰিব পাৰিব ইয়াতে উল্লেখ কৰিছে ডি চি আৰ টু আৰ টু ক্ৰিয়েট এৱেৰনেছ টু এন জি অ'ৰ দ্য একজামিনেশ্যন ইজ কণ্ডাক্টেড ট্ৰান্সপেৰেণ্টলি আৰু ইয়াতে ডি চিয়ে এইটো আপোনালোকক এৱাৰনেছ ৰাখিছে যে পৰীক্ষাটো যাতে সুকলমে ভালকৈ হয় খুব ট্ৰান্সপেৰেণ্টলি হয় যাতে কোনো ধৰণৰ ইয়াতে ঘোচ গাজ নচলে বা কোনেও যাতে পেপাৰ লিক কৰাব নোৱাৰে সেই বিষয়টো বহুত এটা চৰকাৰে ভাল পদক্ষেপ লৈছে আৰু দ্বিতীয়টো পদক্ষেপ আছিলে আমাৰ কি চৰকাৰে কি পদক্ষেপ দিছিলে সেইটো আছিলে আপোনালোকৰ এবাৰ পেপাৰখন দি পঠিয়াব আপোনালোকক ঘৰ ঘৰলৈ নিবলৈ লগতে আৰু এটা কথা ভাল হ'ল কি এজন ল'ৰাই এটা চাকৰিয়ে লাভ কৰিব পাৰিব আৰু ইয়াতে উল্লেখ কৰিছে এডিচনেলি এট এছ এল আৰ চি একজামিনেশ্যন চেণ্টাৰছ উইডাউট চি চি টিভি ফেচেলিটিছ ভিডিঅ'গ্ৰাফী শুড বি কণ্ডাক্টেড য'ত চি চি টিভি বা যিবিলাক ৰিম'ট এৰিয়া হয় তাত চি চি টিভিৰ কাৰণে তেওঁলোকে সংযোগ কৰিব পৰা নাই যদি কিন্তু ভিডিঅ'গ্ৰাফীটো তাতে চলিছে বুলি উল্লেখ কৰিছে গতিকে এনেকুৱা এটা পৰীক্ষা আপোনালোকৰ মাজত ইমানখিনি সুবিধা প্ৰদান কৰিছে চৰকাৰেও ইমান ভাল পদক্ষেপ এটা লৈছে গতিকে মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ ছাৰৰ লগতে এছ এল আৰ চিকো ধন্যবাদ জনাব লাগিব কাৰণ যিটো অভাৰলেপিং প্ৰচেছ আছিলে অভাৰলেপিং প্ৰচেছটো যিহেতু নাইকিয়া কৰিছে কাৰণ আমি বহুত দিনৰ পৰা এইখিনিত মাত মাতি আহিছোঁ অকল এজন ব্যক্তিয়ে নহয় ইউটিউবত বহুতে পঢ়াইছিলে যদি এই বিষয়টোত কিন্তু মাত মতা নাই আমি যথেষ্টখিনিভাৱে কেইবাটাও চেনেল আছে বহুতে আমি মাত মাতিছিলোঁ যে যিটো স্ক'ৰ কাৰ্ড প্ৰদান কৰিব লাগে ল'ৰা ছোৱালীক তেতিয়া এটা ভাল ল'ৰা ছোৱালীক ক'ব পাৰিব লগতে কম্পিউটাৰ টেষ্টৰ মাৰ্কটো প্ৰদান কৰিব লাগে চেক কৰিব চেক কৰি চেকিং কৰিব লাগে লগতে অভাৰলেপিং প্ৰচেছটো নাইকিয়া হ'ব লাগে এই বিষয়টোত কিন্তু চৰকাৰে বহুত ধুনীয়াকৈ ভালকৈ পদক্ষেপ লৈছে কাৰণ এনেকুৱা ধৰণৰ ছাৰ্ভে পৰাই কিন্তু চৰকাৰে গম পাই গৈছে যে এইটো কৰিলে বহুত বেছি ভাল হ'ব আৰু এতিয়া আপোনালোকে নিশ্চয়ৰূপে ভালকৈ থাকিব পাৰিব আৰু এইবাৰ চাব আপোনালোকে কাট অফটো ইমানো বেছি নাযায় ইউটিউবত বহুতে বহুত কাঠ অফ ৰিলেটেড কৰি আছে যেতিয়া আনচাৰ কি প্ৰকাশ কৰিব আপুনি নিজৰ নাম্বাৰটো নিজে ভালকৈ গম পাব পাৰিব গতিকে তাৰপিছতহে আপোনালোকৰ ৰিজাল্ট প্ৰকাশ কৰিব গতিকে বিছ দিন অপেক্ষা কৰক এই বিছ দিন এছ এল আই চি যিহেতু কৈ দিছে যে আপোনালোকে আনচাৰ চিটটো লাভ কৰিব লগতে ও এম আৰ চিটটো সকলোখিনি আপোনালোকে নিজৰ পাছৱৰ্ড ফোন নম্বৰ বা ডেট অফ বাৰ্থ দি হ'লেও বা এপ্লিকেশ্যন নম্বৰটো দি আপোনালোকে লগ ইন কৰি নিজৰ আনচাৰ ৰিচিডটো চাব পাৰিব গতিকে ইয়াৰ ক্ষেত্ৰত বহুত ভাল পদক্ষেপ হয় আৰু আপোনালোকলৈও এইটো ভাল খবৰ জনালোঁ লগতে আমাৰ চেনেলটোৰ লগতো জড়িত হৈ থকা বহুত বহুত কথা আপোনালোকে জানিব পাৰিব আহিবলগীয়া দিনত